প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত একেবাৰে সহজভাৱে বনাব পৰাকৈ কুন্দুলিৰ ভাজি ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে আহকচোন কুন্দুলিৰ ভাজি এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। কুন্দুলিৰ ভাজি বনাবৰ কাৰণে মই কুন্দুলি লৈছোঁ, 2টা আলু লৈছোঁ, এটা পিঁয়াজ লৈছোঁ আৰু এটা শুকান জলকীয়া লৈছোঁ। আৰু এয়া লৈছোঁ মই গোটা জিৰা, কেইটামান কাল জিৰা লৈছোঁ, এয়া ধনিয়া পাউডাৰ, এয়া হালধি পাউডাৰ, এয়া কাশ্মীৰী লাল মিৰ্চ আৰু এয়া নিমখ। প্ৰথমতে কুন্দুলিকেইটা মই দীঘল দীঘলকৈ টুকুৰা টুকুৰকৈ কাটি ল'ম আৰু আলুও সেইদৰে কাটি ল'ম। কুন্দুলি মই এইদৰে দীঘল দীঘলকৈ কাটি লৈছোঁ, পিঁয়াজটো এইদৰে মিহি মিহিকৈ কাটি লৈছোঁ আৰু আলু এইদৰে মই কাটি লৈছোঁ। তেতিয়াহ'লে আহকচোন কুন্দুলি ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। কেৰাহীত এয়া মই তেল লৈ লৈছোঁ। তেলখিনি এতিয়া মই ভালকৈ গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই জিৰাকেইটা দি দিছোঁ আৰু কাল জিৰাকেইটাও দি দিছোঁ আৰু এয়া মই পিঁয়াজ দি দিছোঁ। শুকান জলকীয়াটো ভাঙি এইদৰে মই দি দিছোঁ। এতিয়া ইয়াত মই এচামুচ হালধি দিছোঁ, ধনিয়া পাউডাৰ দিছোঁ এচামুচ আৰু কাশ্মীৰী লাল মিৰ্চ দিছোঁ এচামুচ। এতিয়া মই আলুকেইডোখৰ দি দিম। আলুকেইডোখৰ অলপ সময় মই সিজিবলৈ দিম। অলপ সময়ৰ কাৰণে মই ঢাকোন মাৰি থৈ দিছোঁ আৰু জুইৰ ফ্লেমটো মই মিডিয়ামত ৰাখিছোঁ। আলুখিনি অকণমান সিজি গৈছে। এতিয়া ইয়াত মই কুন্দুলি দি দিম। আৰু খুব ভালদৰে মই এইদৰে লৰাই ল'ম। আন্দাজমতে নিমখ দি দিম। এতিয়া জুইৰ ফ্লেমটো কমত ৰাখি মই ঢাকোন মাৰি থৈ দিম। 10 মিনিটমান হৈ গৈছে। এতিয়া মই ঢাকনখন আঁতৰাই চাম। যদি আলু ভালদৰে সিজি গৈছে তেতিয়া ভাজিখন হৈ যাব। আলুখিনি ভালদৰে সিজি গৈছে আৰু কুন্দুলিও ভালকৈ সিজি গৈছে আৰু ভাজিখন হৈ গৈছে। এতিয়া কেৰাহীৰ পৰা নমাই ৰাখিব পাৰিব। কুন্দুলি ভাজি এইদৰে বনালে খাবলৈ খুবেই ভাল লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পাইছে তেনেহ'লে কমেণ্ট কৰিব, লগতে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।